ফাইনেলি ষ্টুডেণ্টছ দ্য ৱেইট ইজ অ'ভাৰ। তোমালোকে সকলোৱে ডিমাণ্ড কৰি থকা মতে আজি আমি মষ্ট এৱেইটেড ভিডিঅ'টো লৈ আহিছোঁ ইংলিছৰ কুৱেশ্যন পেপাৰ, যিখন তোমালোকৰ 2026ত আহিবলৈ গৈ আছে। সেইখন আমি আজি ভিডিঅ'টোত ডিছকাছ কৰিম। তেন্তে ব'লা অলপো সময় নষ্ট নকৰি আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। ভিডিঅ'ৰ আৰম্ভণিতে তোমালোকক এটা কথা কৈ থ'ব বিচাৰোঁ যে এই যিকেইটা কুৱেশ্যন তোমালোকৰ কাৰণে প্ৰিপেয়াৰ কৰা হৈছে এইখিনি সম্পূৰ্ণৰূপে তোমালোকৰ পচিবিলিটিৰ ওপৰত বেছ কৰি। এতিয়া এই কুৱেশ্যনখিনি তোমালোকে যদি ভালকৈ পঢ়ি যোৱা তেতিয়া ইয়াৰ ভিতৰৰ পৰাই কুৱেশ্যনবোৰ কমন আহিব। হয়তোবা কুৱেশ্যনটো ছেম নাহিব পাৰে, অলপ বেলেগ প্ৰকাৰ আহিব পাৰে, কিন্তু আহিব কিন্তু ইয়াৰ পৰাই। প্ৰথমতে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ 2 মাৰ্কৰ যিখিনি কুৱেশ্যন আহিব সেইখিনি বিষয়ে আমি আলোচনা কৰিম। চেপ্টাৰৰ যিখিনি 2 মাৰ্কৰ কুৱেশ্যন আছে সেইখিনি বিষয়ে। এতিয়া চোৱা, এই লেটাৰ টু গডৰ তোমালোকে 2 মাৰ্কৰ কাৰণে এই 5টা কুৱেশ্যন দিয়া আছে, এইকেইটা চাই গ'লে হ'ল ভালকৈ অলপমান। এতিয়া প্ৰথম কুৱেশ্যনটো কৈছে চোৱা, দ্য পষ্টমাষ্টাৰ ৱাজ এ ৰিপ্ৰেজেণ্টেটিভ অফ গড, এলাবৰেট। যিজন পষ্টমাষ্টাৰ আছিল তেখেত কি ভগৱানৰ এজন ৰিপ্ৰেজেণ্টেটিভ হিচাপে আছিল, মানে কেনেকৈ হেল্প কৰিছিল সেইটো তোমালোকে লিখিলে হৈ যাব। তাৰপাছত আছে হোৱাই এণ্ড হাউ ডিড দ্য পষ্টমাষ্টাৰ হেল্প লেঞ্চ', কিয় আৰু কেনেকৈ হেল্প কৰিছিলে। এতিয়া চোৱা, কেনেকৈ হেল্প কৰিছিলে 1 নম্বৰ কুৱেশ্যনটোৰ সৈতে ছেইম, আৰু কিয় কৰিছিলে সেইটো অলপমান তোমালোকে এক লাইন লিখিব লাগিব, যে কি পষ্টমাষ্টাৰজনে লেঞ্চৰ যি ভগৱানৰ ওপৰত থকা বিশ্বাস আছিল সেইটো ভাঙিব বিচৰা নাছিল। তাৰপাছত 3 নম্বৰত আছে তোমালোকৰ লেঞ্চ কলছ দ্য পোষ্ট অফিচ এমপ্লয়িজ এ বাঞ্চ অফ ক্ৰুক, ডু ইউ থিংক হিজ একুজিশ্যন ৱাজ জাষ্টিফাইড। লেঞ্চৰ পোষ্ট অফিচৰ এমপ্লয়ীসকলক এটা মূৰ্খ দল বুলি কৈছিল, তুমি সেইটো কি বুলি ভাবা, একুজিশ্যন যিটো লগাইছিলে সেইটো জাষ্টিফাই হয়নে। তাৰপাছত 4 নম্বৰ আছে হোৱাট হেপেন টু লেঞ্চছ ফিল্ড, হাউ ডিড হি কনচল হিজ ফেমিলি। লেঞ্চৰ ফিল্ডৰ লগত কি হৈছিল, খেতিৰ লগত কি হৈছিল, আৰু সি তাৰ ফেমিলিক কেনেকৈ সান্তনা দিছিল। 5 নম্বৰটো আছে লেঞ্চৰ ডিড নট শ্ব' এ স্লাইটেষ্ট ছাৰপ্ৰাইজ আফটাৰ ৰিচিভিং দ্য লেটাৰ, হোৱাই এণ্ড হাউ ৱাজ হিজ ৰিয়েকশ্যন। লেঞ্চৰ যে লেটাৰখন পাই অলপমানো কি আচৰিত হোৱা নাছিল, কিয় আৰু তাৰ ৰিয়েকশ্যনটো কেনেকুৱা আছিল সেইটো লিখিবলৈ কৈছে। তাৰপাছত আছে নেলছন মেণ্ডেলাৰ। এতিয়া ইয়াত 6টা কুৱেশ্যন দিয়া আছে, সেইখিনি ভালকৈ চাই যাবা। হোৱাট টুইন অব্লিগেশ্যন ডাজ মেণ্ডেলা মেনশ্যন এণ্ড কেন হি ফুলফিল হিজ টুইন অব্লিগেশ্যন। মেণ্ডেলাক কি 2টা অব্লিগেশ্যন মেনশ্যন কৰা হৈছে, আৰু সি তাৰ এই যিকেইটা অব্লিগেশ্যন আছিলে, দায়িত্ব আছিলে, সেইকেইটা সি সম্পূৰ্ণ কৰিব পাৰিছিলেনে বাৰু। ইয়াৰ পিছতো আছে হোৱাট আইডিয়েলছ ডাজ মেণ্ডেলা ছেট আউট ফৰ দ্য ফিউচাৰ অফ চাউথ আফ্ৰিকা। তাৰপিছত আছে হাউ মেণ্ডেলা ডিছক্ৰাইব দ্য ছিষ্টেম অফ গভৰ্ণমেণ্ট ইন হিজ কাণ্ট্ৰি ইন দ্য ফাৰ্ষ্ট ডিকেড এণ্ড ইন দ্য ফাইনেল ডিকেড অফ 20th century। যিকোনো এটা দিব পাৰে। ইয়াত এনেকৈ সুধিছে যে মেণ্ডেলাই তাৰ দেশৰ চৰকাৰৰ ছিষ্টেমটো কেনেকৈ ডিছক্ৰাইব কৰিছিল প্ৰথম 20 শতিকাৰ প্ৰথম দশকত আৰু 20 শতিকাৰ কি লাষ্টৰ দশকত। তাৰপিছত কুৱেশ্যনটো আছে হাউ ডাজ মেণ্ডেলা আণ্ডাৰষ্টেণ্ডিং অফ ফ্ৰীডম চেঞ্জ ফ্ৰম চাইল্ডহুড টু এডাল্টহুড। মেণ্ডেলাৰ যি স্বাধীনতাৰ বিষয়ে ভাবিছিল যে স্বাধীনতানো কেনেকুৱা, সেইটো সৰু কালৰ পৰা তাৰ ডাঙৰ কাললৈকে সি কেনেকৈ বুজি গৈছিল। তাৰপিছত আছে হোৱাট ডিড মেণ্ডেলা টেল এবাউট কাৰেজ এণ্ড লাভ। এই কুৱেশ্যনটো অলপ এক্সট্ৰাকৈ দিব পাৰে, লাভৰ বিষয়ে এক্সট্ৰাকৈ সুধিব পাৰে আৰু কাৰেজৰ বিষয়ে এক্সট্ৰাকৈ সুধিব পাৰে, যে মেণ্ডেলাই সাহস আৰু ভালপোৱাৰ বিষয়েনো কি কৈছিল। তাৰপিছতো আছে হোৱেন এণ্ড হাউ ডিড মেণ্ডেলা বিগেন হাংগাৰ ফৰ ফ্ৰীডম, হাউ ডিড ইট চেঞ্জ হিম। ইয়াৰ পাছত ক'ৰ তোমালোকৰ 6টা কুৱেশ্যন দিয়া আছে, তাৰপৰা যিকোনো তোমালোকৰ আহিব পাৰে। এতিয়া প্ৰথমতে কৈছে ৰাইট এনি ষ্টৰি এবাউট দ্য অৰিজিন অফ কৰ্গী পিপুল। কৰ্গী পিপুলৰ অৰিজিনৰ আছিলে নহয় 2টা, এটা হৈছিলে গ্ৰীক আৰু এটা কি আৰবৰ, যিকোনো এটা কিন্তু আহিব পাৰে। তাৰপিছত আছে ডিছক্ৰাইব দ্য পিপুল অফ কৰ্গ, কৰ্গৰ মানুহসকলনো কেনেকুৱা আছিল সেইটো অলপমান দৰ্শাবলৈ কৈছে। ডিছক্ৰাইব দ্য ৱাইল্ড লাইফ বা স্পৰ্ট অফ কৰ্গ, যিকোনো এটা আহিলে যে ডিছক্ৰাইব দ্য ৱাইল্ড লাইফ অফ কৰ্গ বা ডিছক্ৰাইব দ্য স্পৰ্ট অফ কৰ্গ, কেনেকুৱা ধৰণৰ মানে সিহঁতে স্পৰ্টবোৰ মানুহক কি কৰে অফাৰ কৰে, তেনেকৈ আহিব পাৰে। কুৱেশ্যনটো বেলেগ বেলেগকৈ আহিব পাৰে, সেইকাৰণে শ্লেছ দিয়া আছে। তাৰপিছত আছে ডিছক্ৰাইব দ্য নেচাৰেল বিউটি অফ কৰ্গ, কৰ্গৰ যি প্ৰাকৃতিক সৌন্দৰ্য আছে সেইটোৰ বিষয়ে তোমালোকক বহলাই লিখিবলৈ আহিব পাৰে। তাৰপাছত আছে হোৱাই ডাজ দ্য পয়েট চে কৰ্গ ইজ এ পিচ অফ হেভেন। ইয়াত পয়েট নহয় অথৰ হ'ব লাগিছিলে, যে অথৰে কিয় কৈছে কৰ্গক স্বৰ্গৰ এটা অংশ বুলি। হেভেন বানানটো তোমালোকে লাষ্টত এন এটা দি ল'বা, ইয়াত অলপমান ভুল আছে। ইয়াৰ পিছত তোমালোকে টি ফ্ৰম আছামৰ পৰা 5টা কুৱেশ্যন দিয়া আছে। ইয়াত প্ৰথমটো কৈছে চোৱা মেনশ্যন এনি লেজেণ্ড ৰিলেটেড টু টি ফ্ৰম আছাম। যে আমাৰ যিটো তোমালোকৰ চেপ্টাৰ দিয়া আছে টি ফ্ৰম আছাম, তাৰ পৰা যিকোনো এটা লেজেণ্ড লিখিবলৈ কৈছে। চাইনিজ লেজেণ্ড এটা আছিলে আৰু এটা ইণ্ডিয়ান লেজেণ্ড আছিলে, যিকোনো 2টা তোমালোকে ভালকৈ মুখস্থ কৰি যাবা, যিকোনো এটা কিন্তু তাৰ পৰা আহিবই। 2 নম্বৰটো সুধিছে ডিছক্ৰাইব দ্য ঢেকীয়াবাৰী টি গাৰ্ডেন। ঢেকীয়াবাৰী টি গাৰ্ডেনৰ বিষয়ে অলপমান লিখিবলৈ কৈছে। এই কুৱেশ্যনটো অলপমান বেলেগকৈও দিব পাৰে, যে ৰাজভীৰে দেখা দৃশ্যটো কেনেকুৱা আছিল ঢেকীয়াবাৰী টি গাৰ্ডেনৰ বিষয়ে, সেইটো তেনেকৈ আহিব পাৰে। তাৰপাছত আছে হোৱাই ৱাজ ৰাজভীৰ ছ' মাছ এক্সাইটেড ছিইং দ্য চিনেৰী, সেইটো দি এনেকৈ দিব পাৰে যে ডিছক্ৰাইব ৰাজভীৰ ভিউ ফ্ৰম দ্য ট্ৰেইন। ৰাজভীৰেনো ট্ৰেইনৰ পৰা কেনেকুৱা ধৰণে দেখিছিলে ভিউটো, দৃশ্যটো উপভোগ কৰিছিলে। তাৰপিছত সেই কুৱেশ্যনটো আকৌ সুধিছে যে হোৱাই ৱাজ ৰাজভীৰ ছ' মাছ এক্সাইটেড ছিইং দ্য চিনেৰী, ৰাজভীৰেনো কিয় ইমান এক্সাইটেড হৈ গৈছিলে চিনাৰীখিনি চাই। তাৰপিছত 4 নম্বৰত সুধিছে হোৱাই ডিড প্ৰাঞ্জল নট শ্ব' ইণ্টাৰেষ্ট এট ৰাজভীৰছ এক্সাইটমেণ্ট। ৰাজভীৰে যে উৎফুল্লিত হৈ গৈছিলে চিনেৰীখিনি চাই, কিন্তু প্ৰাঞ্জলে তাত কোনো ধৰণৰ ইণ্টাৰেষ্ট দেখুওৱা নাছিলে কিয়। 5 নম্বৰটো আছে হোৱাট ডিড প্ৰাঞ্জল টেল ৰাজভীৰ এবাউট টি। প্ৰাঞ্জলেনো ৰাজভীৰক চাহৰ বিষয়ে কি কৈছিল।
এতিয়া এই যি 4টা চেপ্টাৰ তোমালোকক কমন কুৱেশ্যন দিয়া হ'ল, এইকেইটা তোমালোকক কুৱেশ্যনখিনি একজেক্টলি নাপাব পাৰা, কিন্তু কি হ'ব আনচাৰ যিটো থাকিব এই কুৱেশ্যনৰ সৈতে কিন্তু ছেমে থাকিব। অলপমান তোমালোকে নিজে বুজি লিখিব লাগিব। ইয়াৰ পিছত যিকেইটা আছে তোমালোকক সেইখিনি ইমান মাজৰ পৰা নিদিয়ে। যেনেকৈ মেডাম ৰাইজ দ্য বাছৰ পৰা তোমালোকে এই 5টা কুৱেশ্যন চাই যাবা। কি কৈছে চোৱা, হাউ ডিড ভালি প্লেন এণ্ড গেডাৰ অল দ্য ডিটেইলছ অফ দ্য বাছ জাৰ্ণি। যে ভালিয়ে কেনেকৈ প্লেন কৰিছিলে, কি ধৰণে তাই যাব যায়, কেনেকৈ প্লেন কৰিছিলে, আৰু সকলোবোৰ যিখিনি ডিটেইল আছিলে, তথ্য আছিলে বাছ জাৰ্ণিৰ বিষয়ে, সেইখিনি কেনেকৈনো তাই জমা কৰিছিলে। ছেকেণ্ডটো আছে হোৱাই দ্য কণ্ডাক্টৰ কল ভালি এজ মেডাম। কণ্ডাক্টৰেনো ভালিক মেডাম বুলি কিয় কৈছিলে। তাৰপাছত 3 নম্বৰত আছে হোৱাট মেড ভালি লাভ অন হাৰ ৱে। ভালিকনো কিয়ে হহাই তুলিছিল তাই যেতিয়া ৰাস্তাৰে গৈ আছিল, মানে বাছখন যেতিয়া গৈ আছিল ৰাস্তা দি, তেতিয়ানো ভালিয়ে কি দেখি হাঁহিছিল। 4 নম্বৰত আছে হোৱাট কাইণ্ড অফ এ গাৰ্ল ইজ ভালি। ভালিনো কেনেকুৱা টাইপৰ এটা ছোৱালী। ডিছক্ৰাইব হাৰ কেৰেক্টাৰ, তাৰ চৰিত্ৰটো কি দৰ্শাবলৈ দিছে। 5 নম্বৰটো আছে হোৱাই ডিড ভালি ৰিফিউজ টু লুক আউট অফ দ্য উইণ্ড' অন হাৰ ৱে বেক। যেতিয়া বাছখন ঘূৰি আহিছিলে তেতিয়া ভালিয়ে কি কৰিছিলে, খিৰিকীৰে চাবলৈ অমান্তি হৈছিলে, কিয়। ইয়াৰ পিছত আমি পয়েমলৈ আহিম। দ্য টেল অফ কাষ্টাৰ দ্য ড্ৰেগনৰ পৰা চাবা। ইয়াৰ 5টা কুৱেশ্যন দিয়া আছে, যিকোনো এটা কিন্তু আহিবই। ডিছক্ৰাইব দ্য ফাইট বিটুইন দ্য ড্ৰেগন এণ্ড দ্য পাইৰেট। সিহঁতৰ মাজত যিটো ফাইট হৈছিলে ড্ৰেগন আৰু পাইৰেটৰ, সেইটো লিখিবলৈ কৈছে তোমালোকক। ডিছক্ৰাইব দ্য এপিয়াৰেঞ্চ অফ দ্য পাইৰেট বা ড্ৰেগন। এতিয়া চোৱা, যিকোনো এজনৰ এপিয়াৰেঞ্চটো তোমালোকে এনেকৈ আহিব পাৰে যে পাইৰেটৰ যিটো এপিয়াৰেঞ্চ আছিলে বা ড্ৰেগনৰ, যিকোনো এটা কিন্তু তাৰপৰা আহিব। হোৱাই ডাজ দ্য ড্ৰেগন অলৱেজ ক্ৰাইড ফৰ এ নাইচ ছেফ কেছ। ইজ হি ৰিয়েলি কাৱাৰ্ড? হাউ ডাজ হি প্ৰুভ হিজ ব্ৰেভেৰী। যিটো ড্ৰেগন আছিলে সি সদায় কিয় এটা সুৰক্ষিত পিঞ্জিৰাৰ বাবে কান্দি আছিল। সি সঁচাকৈ এজন ভয়াতুৰ আছিলনে, আৰু সি তাৰ নিজৰ যি সাহসিকতা আছিল সেইটো কেনেকৈ প্ৰমাণ কৰিছিলে। 4 নম্বৰত আছে চোৱা, হাউ দ্য আদাৰ কেৰেক্টাৰ ট্ৰিট কাষ্টাৰ্ড আফটাৰ দ্য ফাইট। সকলোখিনি কেৰেক্টাৰ মানে যি তোমালোকৰ সেই নিগনি আছিলে, এটা মেকুৰী আছিলে, কুকুৰ এটা আছিলে, আৰু এটা বেলিণ্ডাও আছিলে লগতে, এইকেইটাই মানে কি কৰিছিলে, কাষ্টাৰ্ডক কেনেকুৱা ধৰণে ট্ৰিট কৰিছিলে যেতিয়া কাষ্টাৰ্ডে ফাইটটো শেষ কৰিছিলে। 5 নম্বৰ আছে হোৱাই ডিড দ্য আদাৰ পেট গ' ৱেন দ্য কাষ্টাৰ্ড ফ'ট উইথ দ্য পাইৰেট। বাকীকেইটা যিখিনি পেট আছিলে সেইখিনি ক'লৈ গৈছিলে যেতিয়া কাষ্টাৰ্ডে পাইৰেটৰ লগত ফাইট কৰি আছিলে। ইয়াৰ পিছত আমাণ্ডা পয়েমটোৰ পৰা কেইটামান কুৱেশ্যন তোমালোকক বাছি উলিওৱা হৈছে। ইজ আমাণ্ডা এন অৰফেন হোৱাই ডাজ শ্বি ছে ছ। আমাণ্ডা এটা অনাথ আছিলেনে, তাই কিয় এনেদৰে কৈছে। ছেকেণ্ডটো আছে ইজ আমাণ্ডা এ ষ্টুডেণ্ট, হাউ ডু ইউ ন' দিছ। আমাণ্ডা এটা ষ্টুডেণ্ট হয়নে, আৰু তুমি এইটো কেনেকৈ জানিলা। হোৱাট টাইপ অফ এ গাৰ্ল ইজ আমাণ্ডা, ডিছক্ৰাইব হাৰ কেৰেক্টাৰ। আমাণ্ডানো কেনেকুৱা ধৰণৰ এজনী ছোৱালী আছিল, আৰু তাইৰ কেৰেক্টাৰটো ডিছক্ৰাইব কৰিবলৈ কৈছে। 4 নম্বৰত আছে হোৱাট মেছেজ ডাজ দ্য অথৰ ৱান্ট টু কনভে থ্ৰু দ্য পয়েম আমাণ্ডা। কেনেকুৱা ধৰণৰ মেছেজনো দিবলৈ বিচাৰিছে যিজন কবি আছে তেখেতে আমাণ্ডাৰ জৰিয়তে। হোৱাট ডাজ দ্য স্পীকাৰ আস্ক হাৰ নট টু ডু। স্পীকাৰ যিজন আছিলে অৰ্থাৎ আমাণ্ডাৰ মাকে তাইক কি কৰিবলৈ মনা কৰিছিলে। এইটো দি আহিব পাৰে তোমালোকৰ এনেকৈ যে হোৱাই ডাজ দ্য স্পীকাৰ আস্ক হাৰ নট টু বি ছ' মুডি। তাই সদায় ইমান যে খঙত থাকে সেইটো কিয় থাকিবলৈ মনা কৰিছিলে স্পীকাৰজনে। তাৰপিছত এনিমেল চেপ্টাৰৰ পৰা 4টা কুৱেশ্যন দিয়া হৈছে। প্ৰথম কুৱেশ্যনটো আছে হোৱাই ডাজ দ্য পয়েট ফিল মোৰ এট হোম দেন উইথ এনিমেলছ। কবিয়ে কিয় জীৱ জন্তুৰ লগত থাকি বেছি ভাল পায় ঘৰত থকাতকৈ। এই কুৱেশ্যনটো তোমালোকৰ 100% অহাৰ চান্স আছে। কুৱেশ্যনটো বেলেগ ধৰণৰ আহিব পাৰে, কিন্তু আনচাৰ এই কুৱেশ্যনটোৰ সৈতে একেই হ'ব। ছেকেণ্ডটো সুধিছে হোৱাট টাইপ অফ ৰিলেশ্যন ডু দ্য এনিমেলছ শ্ব' টু দ্য পয়েট। কেনেকুৱা ধৰণৰ ৰিলেশ্যননো জীৱ জন্তুসকলে কবিৰ প্ৰতি দেখুৱাইছে। এই কুৱেশ্যনটো তোমালোকৰ কিন্তু 90% চান্স আছে অহাৰ। তাৰপিছত 3 নম্বৰ কুৱেশ্যনটো আছে হোৱাট টাইপ অফ থিংছ হিউমেন ডু এণ্ড এনিমেলছ ডোণ্ট। কেনেকুৱা ধৰণৰ বস্তুবোৰ মানুহে কৰে কিন্তু জীৱ জন্তুৱে নকৰে। এই কুৱেশ্যনটো তোমালোকৰ সেই 1 নম্বৰ কুৱেশ্যনৰ আধালৈকে কি একেই হ'ব। তাৰপিছত আছে 4 নম্বৰ হোৱাট ডু ইউ থিংক এনিমেলছ ডোণ্ট নীল টু দেয়াৰ এনচেষ্টৰ লিভ 1000 years অফ এগো। তুমি কি ভাবা যে জীৱ জন্তুৱে কিয় সিহঁতৰ যি এনচেষ্টৰ পূৰ্বপুৰুষ আছিলে, বহু হাজাৰ হাজাৰ বছৰ আগত জীয়াই আছিলে, সিহঁতৰ আগত কিয় আঁঠুকাৰি নবহে। ইয়াৰ পিছত আমি দ্য বল পয়েমৰ কুৱেশ্যনখিনি চাম। হোৱাই ডাজ দ্য পয়েট ডাজ নট ৱান্ট টু ইনট্ৰুড অন দ্য বয়। হোৱাই হি ডাজ নট গিভ হিম মানি টু বাই আনাডাৰ বল। এই কুৱেশ্যনটো অলপমান ভুল আছে। হোৱাই ডাজ দ্য পয়েট নট হ'ব, ডাজটো নহ'ব, ৱান্ট টু ইনট্ৰুড অন দ্য বয়। এতিয়া ইনট্ৰুড মানে তোমালোকে জানা এনেকুৱা এটা পৰিস্থিতি য'ত নেকি কোনেও ৱেলকাম নকৰে। হোৱাই হি ডাজন্ট গিভ হিম মানি টু বাই আনাডাৰ বল। আৰু কি কৈছিলে আমাৰ কবিয়ে কিয় পইচা দিয়া নাছিলে বেলেগ এটা বল কিনি ল'বলৈ। ইয়াৰ পিছত আছে হোৱাট টাইপ অফ ৰেছপনচিবিলিটি ডাজ দ্য বয় লাৰ্ণ আফটাৰ লুজ হিজ বল। হোৱাই ইজ হিজ আইজ ডেছপাৰেট। ল'ৰাটোৱে কেনেকুৱা ধৰণৰনো দায়িত্ব এতিয়া শিকিব বলটো হেৰুৱাৰ পিছত, আৰু তাৰ চকু কিয় উদাস হৈ আছিল। 3 নম্বৰটো আছে হোৱাই ইজ মানি কল্ড এক্সটাৰ্নেল বাই দ্য পয়েট।
কবিয়ে কিয় পইচাক বাহ্যিক বুলি কৈছে, মানে পইচা যে বাহিৰা বস্তু, পইচা দি যেনেকৈ ধৰা তুমি কোনোবা সুখ দুখ কিনিব নোৱাৰিবা এনেকুৱা বস্তু। তাৰপাছত আছে হোৱাট শ্বুড এভৰি মেন ন' ওৱান ডে, সকলো মানুহে এদিন না এদিন কি শিকিব লাগিব। এই যে কিবা এটা বস্তু যে হেৰাই গ'লে তাৰ যিটো মূল্য আছে সেইটো কি চিৰকালৰ বাবে নাথাকে, আৰু এইটো এটা কি প্ৰাকৃতিক পৰিঘটনা, সেইটো মানুহে কি বুজি পাব লাগিব। সেইটোৱে হ'ব আনচাৰটো। 5 নম্বৰটো আছে হোৱাই ইজ দ্য বয় ষ্টেণ্ডিং ষ্টিল এণ্ড ট্ৰেম্বলিং, ল'ৰাটোৱে কিয় একেবাৰে দৃঢ়ভাৱে থিয় হৈ আছিল আৰু অলপমান কঁপি আছিল। তাৰপিছত আছে এ টাইগাৰ ইন দ্য জু, হোৱেৰ শ্বুড দ্য টাইগাৰ বি একৰ্ডিং টু দ্য পয়েট, বাঘটো ক'ত হ'ব লাগিছিলে কবিৰ মতে, সেইটো জংঘলত হ'ব লাগিছিলে আনচাৰটো। তাৰপিছত 2 নম্বৰটো সুধিছে হাউ ৱাজ দ্য টাইগাৰ্ছ বিহেভিয়াৰ ইন দ্য জু ইন জংগল। এইটো কুৱেশ্যনটো দুটা ধৰণৰ আহিব পাৰে, যে যেতিয়া বাঘটো জংঘলত আছিলে তাৰ বিহেভিয়াৰ কেনেকুৱা আছিলে, আৰু যেতিয়া চিৰিয়াখানাত আছিলে তাৰ বিহেভিয়াৰ কেনেকুৱা আছিলে। 3 নম্বৰটো সুধিছে হোৱাই ইজ দ্য টাইগাৰ ইগনৰিং দ্য ভিজিটৰ্ছ, বাঘটোৱে কিয় ভিজিটৰসকলক ইগন'ৰ কৰি আছিল। 4 নম্বৰটো আহিব পাৰে হাউ ডাজ দ্য টাইগাৰ বিহেভ এট নাইট, বাঘটোৱেনো ৰাতি কেনেকুৱা ব্যৱহাৰ কৰে, আচৰণ কৰে। এতিয়া চোৱা ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ এই যিকেইটা কুৱেশ্যন দিয়া হৈছে তোমালোকক বেছিভাগ নলেজ বেছ কুৱেশ্যন সোধা হয়, সেইখিনি অলপ ভালকৈ তোমালোকে মিলাই চাই যাবা। ইয়াৰ পাছত ছাত্ৰ ছাত্ৰীসকল তোমালোকে ছাপ্লিমেণ্টেৰী ৰিডাৰৰ যিসকলে সম্পূৰ্ণৰূপে পঢ়ি শেষ হোৱা নাই সেইসকলৰ 2টা চেপ্টাৰে দিম, সেইখিনিৰ পৰা তোমালোকে কুৱেশ্যনখিনি ভালকৈ মুখস্থ কৰি ল'বা, আৰু যিসকলে তোমালোকে মুখস্থ কৰিছা তেন্তে এই চেপ্টাৰৰ এইখিনি কুৱেশ্যন চালে তোমালোকৰ হৈ যাব। এতিয়া চোৱা প্ৰথম কুৱেশ্যনটো আছে হাউ অজাবেল মেক মেক্স বিলিভ ডেট দেয়াৰ ৱাজ এ বেলকনি এটেচ টু হিজ ৰুম। তাৰপিছত ছেকেণ্ড কুৱেশ্যনটো আছে বিটুইন মেক্স এণ্ড অজাবেল হু ডু ইউ থিংক ইজ মোৰ ইণ্টেলিজেণ্ট এণ্ড হোৱাই। এতিয়া চোৱা এই কুৱেশ্যনটো তোমালোকৰ বিভিন্ন ধৰণে আহিব পাৰে, যে অজাবেল আৰু মেক্সৰ মাজত যিখিনি কথোপকথন হৈছিল, কনভাৰচেশ্যন হৈছিল, সেইখিনি তোমাৰ নিজৰ ভাষাত লিখা, এনেকুৱা বিভিন্ন ধৰণৰ কুৱেশ্যন আহিব পাৰে, কিন্তু আনচাৰটো তোমালোকৰ প্ৰায় ছেমেই থাকিব, অলপ খালি তোমালোকে কুৱেশ্যনৰ লগত বনাই মেলি লিখিবা। 2 নম্বৰটো সুধিছে গিভ এ পেন পিকচাৰ অফ অজাবেল, গিভ এ ডেছক্ৰিপশ্যন অফ ফ'লাৰ মিটিং উইথ অজাবেল, যে অজাবেলৰ পেন পিকচাৰ, অজাবেল দেখিবলৈ কেনেকুৱা আছিল, কেনেকুৱা মানুহ আছিল, সেইখিনি তোমালোকক দেখাবলৈ কৈছে। পেন পিকচাৰ মানে ছবি আঁকিবলৈ কোৱা নাই। তাৰপিছত কৈছে যে ফ'লাৰে যেতিয়া অজাবেলৰ লগত মিটিং কৰিছিলে, মানে লগ পাইছিলে, সেইখিনি অলপমান বহলাই লিখিবলৈ কৈছে। ছাত্ৰ ছাত্ৰীসকল তোমালোকে প্ৰথম কুৱেশ্যনটো ভালকৈ চাই যাবা, কিন্তু এইটো এবিলিটিৰ কাৰণে মষ্ট কমন, যিকোনো টাইপৰ তোমালোকৰ সেই কুৱেশ্যনটো দিব পাৰে, আৰু সেই কুৱেশ্যনটো আহিবই কিন্তু। তাৰপিছত 4 নম্বৰত সুধিছে যে হাউ ইজ অজাবেল ডিফাৰেণ্ট ফ্ৰম দ্য আদাৰ চিক্ৰেট এজেণ্ট, অজাবেলনো বাকী চিক্ৰেট এজেণ্টতকৈ কেনেকৈ বেলেগ আছিল। তাৰপাছত 5 নম্বৰটো আছে ব্ৰিফলি ডিছক্ৰাইব হাউ অজাবেল ডিফিটেড মেক্স স্কিম টু টেক এৱে দ্য ৰিপৰ্ট, এইটো তোমালোকৰ 1 নম্বৰ কুৱেশ্যনৰ সৈতে ছেইম। ইয়াৰ পিছত তোমালোকৰ ফুটপ্ৰিণ্ট উইদাউট ফিটটোৰ 5টা কুৱেশ্যন দিয়া আছে, তোমালোকে এইখিনি ভালকৈ চাই গ'লে ইয়াৰ পৰা যিকোনো এটা কমন পৰিবই 4 মাৰ্কৰ কাৰণে। প্ৰথম কুৱেশ্যনটো হৈছে গ্ৰিফিন ৱাজ এ ললেছ পাৰ্চন কমেণ্ট। এই কুৱেশ্যনটো বিভিন্ন ধৰণে আহিব পাৰে, যে গ্ৰিফিন এজন আইন নমনা মানুহ আছিল, সেইটো বিষয়ে তোমালোকক বহলাই লিখিবলৈ আহিব পাৰে। এই কুৱেশ্যনটো কিন্তু ভাল ধৰণে চাই যাবা। 2 নম্বৰটো সুধিছে হু ৱাজ গ্ৰিফিন, হাউ ডু এক্সেছ গ্ৰিফিন এ ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট, গ্ৰিফিন কোন আছিল, তুমি কেনেকৈ গ্ৰিফিনক এজন ব্ৰিলিয়েণ্ট চাইণ্টিষ্ট বুলি ক'ব পাৰিবা। তাৰপিছত 3 নম্বৰ দিয়া আছে হোৱাট এক্সট্ৰাঅৰ্ডিনেৰী বিহেভিয়াৰ হেপেন উইথ মিছেছ হল ফাৰ্ণিচাৰ, কেনেকুৱা ধৰণৰনো এটা অস্বাভাৱিক ঘটনা ঘটিছিল মিছেছ হলৰ যি আচবাব পত্ৰ আছিল সেইখিনিৰ লগত। তাৰপিছত লগতে আহিব যে হোৱাই ডিড মিছেছ হল ফাইণ্ড দ্য চাইণ্টিষ্ট এচেণ্ট্ৰিক, কিয় মিছেছ হলে যিজন চাইণ্টিষ্ট আছিল গ্ৰিফিন তেখেতক কিয় অলপমান মাথা কেৰেক, মানে অলপ পাগল টাইপৰ ভাবিছিল। 4 নম্বৰটো সুধিছে হাউ ডিড গ্ৰিফিন বিকাম ইনভিজিবল এণ্ড হাউ ডিড হি বিকাম ভিজিবল ফৰ দ্য ফাৰ্ষ্ট টাইম, গ্ৰিফিন প্ৰথমতে কেনেকৈ ইনভিজিবল হৈছিল, আৰু সি ইনভিজিবল হোৱাৰ পিছত পোনপ্ৰথমবাৰৰ বাবে আকৌ ভিজিবল কেতিয়া হৈছিল। তাৰপিছত 5 নম্বৰটো আছে গ্ৰিফিন ডিছক্ৰাইব গ্ৰিফিনছ এক্সপিৰিয়েঞ্চ ইন ডিউৰি লেন। এই কুৱেশ্যনটো বেলেগ ধৰণে আহিব পাৰে, যে ডিছক্ৰাইব ওৱান ইনচিডেণ্ট হুইচ প্ৰুভ গ্ৰিফিন ইজ এ ললেছ পাৰ্চন, গ্ৰিফিনে ডিউৰি লেনত থাকোঁতে কেনেকুৱা ধৰণৰ অভিজ্ঞতা পাইছিল সেইখিনি লিখিবলৈ কৈছে, আৰু যে গ্ৰিফিন এজন আইন নমনা মানুহ আছিল সেইটো যদি এটা ইনচিডেণ্ট দৰ্শাবলৈ কয় তোমালোকে এই কুৱেশ্যনটোৰ সৈতে আনচাৰটো ছেইম হ'ব। ইয়াৰ পিছত তোমালোকে যদি এছে চাবলৈ যোৱা 6খন এছে দিয়া হৈছে, যিকোনো এখন ইয়াৰ পৰা কিন্তু আহিবই, আৰু এইবিলিৰ কাৰণে মষ্ট কমনটো হৈছে 2 নম্বৰটো। এতিয়া প্ৰথমটো আছে চোৱা চায়েন্স ইন এভৰিডে লাইফ, এইটো তোমালোকৰ এবিলি অহাৰ পচিবিলিটি 90% আছে। তাৰপিছত সুধিব পাৰে যে এ পাৰ্চন ইউ এডমায়াৰ মষ্ট, এইটো ৱৰ্ড দিব পাৰে ইউৰ ফেভৰেট ছিংগাৰ। 2 নম্বৰ দিব আৰু এইটো ৱৰ্ড দিব পাৰে যে ইউৰ ফেভৰেট হিৰো, ইউৰ ফেভৰেট পাৰ্চনেলিটি। এই গোটেইখিনি তোমালোকৰ ছেইম হ'ব, এজন ব্যক্তিৰ বিষয়ে লিখিবলৈ ক'ব, আৰু সেইজন আমাৰ কোন, হিয়াৰ আমঠু জুবিন গাৰ্গৰ বিষয়ে তোমালোকে লিখি দিলে হৈ যাব। তাৰপিছত 3 নম্বৰত চোৱা তোমালোকে ফিজিকেল এক্সাৰচাইজ বা তোমাৰ ফেভৰেট হবি যিকোনো এটা চাই যাবা, আৰু লগতে 4 নম্বৰ দিব পাৰে ফেভৰেট গেম বা ফেভৰেট বুক হিচাপে। 5 নম্বৰ তোমালোকৰ নেচাৰেল ৰিচোৰ্চেছ অফ আছাম। তাৰপিছত 6 নম্বৰত আহিব ডিচিপ্লিন বা পাংচুৱেলিটি, এইটো অৰ্ডি আহিব পাৰে। তোমালোকৰ যিকোনো 3খন এছে থাকিব, এই 6খন এছেৰ ভিতৰত যিকোনো এখন তোমালোকৰ কমন পৰিবই কিন্তু। ইয়াৰ পিছত তোমালোকে চালে দেখিব পাবা যে তোমালোকৰ লেটাৰ ৰাইটিং বা ৰিপৰ্ট ৰাইটিং আহিব 3 মাৰ্কৰ, অৰ্ডি দিয়া থাকিব, তোমালোকে যিকোনো এখন লিখিব লাগিব, হয়তো বা ৰিপৰ্ট লিখিবা নহ'লে লেটাৰ লিখিবা। এতিয়া চোৱা লেটাৰ কেনেকুৱা ধৰণৰ আহিব পাৰে,
যে এডিটৰলৈ লিখিবলৈ লেটাৰ আহিব পাৰে। এতিয়া এডিটৰলৈ লিখিলে কেনেকুৱা আহিব, লোড শ্বেডিং বা পাৱাৰ কাট দুটা একে হয় বাৰু, বিদ্যুৎ কৰ্তন যে। তাৰপিছত 2 নম্বৰত দিয়া আছে ৰোড এক্সিডেণ্ট, পথ দুৰ্ঘটনা। তাৰপিছত 3 নম্বৰত যিকোনো ধৰণৰ কমপ্লেইণ্টৰ কাৰণে কিন্তু আহিব পাৰে, আৰু এইবিলাক কাৰণে মষ্ট কমন এডিটৰলৈ এখন যিকোনো চাই যাবা। 2 নম্বৰত আহিব পাৰে লেটাৰ লিখিবলৈ চোৱা, যে লেটাৰ টু ফ্ৰেণ্ড অৰ ফাদাৰ, তোমাৰ বন্ধুলৈ বা দেউতালৈ চিঠি লিখিবলৈ আহিব পাৰে। এতিয়া চোৱা অৰ দি তোমালোকৰ যি ৰিপৰ্ট দিয়াত আহিব, সেইখিনিৰ ভিতৰতনো কেনেকুৱা ধৰণৰ আহিব পাৰে। এতিয়া প্ৰথমতে তোমালোকে বেংক ৰবাৰী বা এক্সিডেণ্টৰ বিষয়ে যিকোনো এখন চাই যাবা। লগতে তোমালোকে চেলিব্ৰেশ্যন, এতিয়া ধৰা টিচাৰ্ছ ডে চেলিব্ৰেশ্যন, আকৌ তোমাৰ শিশু দিৱস চেলিব্ৰেশ্যন, এনেকুৱাবোৰ চাই যাবা। আৰু এইবুলি কাৰণে মষ্ট কমন ৰিপৰ্টখন তোমালোকৰ থাকিব পাৰে যে শ্ৰদ্ধাঞ্জলি টু জুবিন গাৰ্গ, যে যিকোনো এখন স্কুলত শ্ৰদ্ধাঞ্জলি পাতিছে জুবিন গাৰ্গক এখন ট্ৰিবিউট দিবলৈ, তেনেকুৱা এখন ৰিপৰ্ট তোমালোকে চাই যাবা। কিন্তু ইয়াৰ পিছত তোমালোকে যদি কোনোবাই এইবেলি ইংলিছ পৰীক্ষাত আহিবলগীয়া 45 মাৰ্কৰ MCQৰ ই বুক ল'বলৈ বিচৰা, তেন্তে স্ক্ৰীনত অহা নম্বৰত তোমালোকে কণ্টেক্ট কৰি জানি ল'ব পাৰিবা।